কথাখিনি মোক আপুনি স্পষ্টকৈ কওকচোন। স্যার, মুকুতে অভাবত পৰি মোৰ পৰা টকা ধাৰালে লয়। সেই টকা বাঢ়ি বাঢ়ি গৈ অৱশেষত 20,000 টকা হৈছিল। সেই ধাৰ পৰিশোধ কৰিব নোৱাৰি স্যার তাৰ মাটিখিনি মোক বন্ধকত দিলে। মই তাক স্যার বারে বারে তার মাটিখিনি মুকলাই মোক পয়সাখিনি দিবলৈ কওঁ। আৰু প্ৰয়োজন হলে মই তাক তেনেকৈও কৈছোঁ যে কমাই কমাই হলেও মোৰ ধাৰখিনি মাৰ। তাৰপিছত আৰু স্যার এদিন সন্ধিয়া আহি সি মোক টকা 20,000 দি যায়। ইমানখিনি টকা একেলগে ক'ৰ পৰা পালে? স্যার, সেইটোৱেতো মই আচৰিত হলো। সি ইমানখিনি টকা ক'ত পালে সেইটোৱেতো গম নাপালোঁ স্যার। স্যার, মই এইখিনিয়ে জানো, তাৰ বাহিৰে একো নাজানো। হেৰি, এই পৰিজনী কেতিয়ালৈকে থাকিব? ইচ ৰাম, মনে মনে কচোন শুনিব। চাব কিন্তু পৰীক আমাৰ ঘৰত ৰখাৰ উদ্দেশ্য এটাই, ৰাধিকাই যাতে সোনকালে আমাৰ কেছটো উঠাই লয়। সেইটো স্বাৰ্থৰ কাৰণে তাইক এখন ঘৰ ৰখাৰ কথা কৈছো। সেইটো কথা এতিয়া নাপাতিলে নহয়নে? আপোনাক আগতে অনুকে থৈছো, আপুনি এনে দাতাকৰ্ণ নহয় জানো, কেতিয়া মুখেৰে কি কত কৈ দিয়ে ঠিক নাই নহয়। সোনকালে ৰাধিকাই কেছটো উঠাই লোৱাৰ ব্যৱস্থাটো কৰক। পৰি দুদিন থাকে ইয়াতে থাকক, কিন্তু সদায় সদায় থাকিবলৈ এখন ধৰমশালা নহয় নহয়। যেতিয়াই যাৰ মন যায় তেতিয়াই ইয়াতে থাকিব। উফ ৰাম, তই মনে মনে থাকচোন। হ'ব হ'ব, গাঁওখনৰ আৰু মানুহ বিচাৰি নাপালে, ঘূৰি ঘূৰি আমাৰ ঘৰখনে বিচাৰি পালেহি। উফ ভগৱান, দয়া কৰি অকণমান মনে মনে থাকচোন তই। এ হ'ব হে, মই মাইক লৈ চিঞৰি ফুৰা নাই নহয়, আপোনাকহে কৈছোঁ সেইখিনি কাণ্ড জ্ঞান মোৰ আছে। আপুনি মোক এটা কথাৰ খবৰ ৰাখি দিব লাগিব, মুকুতে ইমানবোৰ টকা ক'ৰ পৰা পাইছে, বা মুকুতৰ টকা অহাৰ অন্য চ'ৰ্চ কি কি আছে। হয় ছাৰ। আপুনি নাজানিব পাৰে, কিন্তু কথাখিনি আন কাৰোবাৰ পৰা জানি হ'লেও আপুনি মোক জনাব লাগিব। আৰু মুকুতৰ লগত কোন কোন বন্ধু আছে, কাৰ লগত তেওঁৰ ঘনিষ্ঠতা আছে, প্ৰয়োজন হ'লে মই আপোনাক থানালৈ আকৌ মাতিম। আহিব লাগিব। হয় ছাৰ, আহিম। ঠিক আছে, আপুনি যাওক। ইমানবোৰ টকা মুকুতে ক'ৰ পৰা পালে? ক'ৰবাত কিবা এটা জালিয়াতি নিশ্চয় আছে, নহ'লে একেদিনা গ'লে মাটিৰ বন্ধক খুলিব নোৱাৰে। কথাটো উলিয়াব লাগিব। পৰীক দাদাহঁতৰ ঘৰত থলা? থলোগে। তেওঁলোকৰ লগত চিনাকি কৰাই দিলানে? কিন্তু পৰীয়ে তোমাক বহুত মিছ কৰিছে জানা, কৈছে তোমাক মাজে মাজে হেনো ফোন কৰি থাকিব। হ'ব। আচ্ছা ৰাধিকা, মোৰ কথা এটা মনত পৰিল, সেইবাবে মই তোমাৰ ওচৰলৈ আহিলোঁ। কি কথা? আচ্ছা, আগৰে মই কথা এটা আলোচনা কৰিছোঁ। তোমাৰ জন্ম দিয়া মাৰ পৰিচয় কি বাৰু? আই মিন, তেখেত ক'ৰ আছিল, কেনেকৈ তোমালোকৰ দেউতাৰ লগত সম্বন্ধ হৈছিল, আৰু কেনেকৈ তেখেতৰ মৃত্যু হৈছিল, তুমি কিবা জানানে? মই একো নাজানো, আৰু মইতো তোমালোকক কৈছোঁৱে যে বহুত দিনলৈ মই মোৰ জন্মৰ পৰিচয় নাজানো। চকুৰে যি দেখিছোঁ তাকে মই সঁচা বুলি ভাবিছিলোঁ। পাছত যেতিয়া মাৰ পৰা গম পালোঁ, তেতিয়াহে অনুভৱ হ'ল যে চকুৰে দেখাবোৰ সঁচা নহয়। আৰু মায়ে যেতিয়া কথাবোৰ ক'লে, তাৰপিছত আৰু দেউতাক দুনাই সুধিবলৈ আৰু ইচ্ছা নগ'ল। আচলতে মই এন জি অ'ৰ কাম কৰোঁ। এনেকৈ ঘৰৰ পৰা আঁতৰি থাকিলে মাহঁতে চিন্তা নকৰেনে? আয়ুষ আৰু মোৰ বিয়া প্ৰায় ঠিক হৈয়ে আছে। আমাৰ দুটাৰ ফেমিলিৰ মাজত যথেষ্ট মিল আছে, আৰু যিহেতু এতিয়া মই আয়ুষৰ লগত আছোঁ, গতিকে মোৰ ঘৰৰ মানুহে চিন্তা কৰাৰ কোনো কথাই আহি নপৰে। আৰু এনেও এন জি অ'ৰ কামত মই প্ৰায় বাহিৰতে থাকোঁ। অহ আচ্ছা। তথাপিতো আমাৰ ঘৰৰ মানুহে আমাক যথেষ্ট বিশ্বাস কৰে, আৰু ঘৰৰ বিশ্বাসখিনিক আমি কেতিয়াও ভঙা নাই। আৰু আয়ুষ বৰ বেলেগ ধৰণৰ ল'ৰা, সি কেনেকুৱা মোৰ ঘৰৰ মানুহে ভালকৈ জানে। এনেও আমাৰ বিয়া ইমান দিনে হ'লেই হয়, কিন্তু আমি দুইজনে দুইজনক অলপ টাইম দিছোঁ ভালদৰে বুজি পাবলৈ, কাৰণ সংসাৰখন খুব ভাবি চিন্তি কৰিব লাগে। সেইটোতো হয়েই দিয়াচোন।
আয়ুষৰ মুখত ৰাধিকাৰ কথা শুনিছিলোঁ। ৰাধিকাৰ কথাবোৰ শুনি তাইক লগ পাবলৈ মন গ'ল আৰু একো নভবা নিশ্চিন্তাকে গুৱাহাটীৰ পৰা গুচি আহিলোঁ। আহিলোঁ ভালেই হ'ল বৌ, আপোনালোকৰ লগতো চিনাকি হ'লোঁ, নহ'লে চাগে এইটো জনমত আপোনালোকৰ লগত চিনাকি নহ'লেইহেঁতেন। পিছে ৰাধিকাক তুমি যেনেকুৱা মানুহ বুলি ভাবিছা, তাই তেনেকুৱা ধৰণৰ মানুহ নহয়। সেইবিলাক কথা পিছত পাতিম দিয়া, তোমাক মই ভালকে বুজাই ক'ম। মোৰ মতে তুমি কথাবোৰ ডিটেইলছত জানিব লাগে। তুমি তোমাৰ জন্ম দিয়া মাজনীৰ বিষয়ে জনাটো অতি দৰকাৰ। সেইটো হয়। কি ঠিক কিজানি ইমান দিনে তোমাৰ মাহিমাই তোমাক মিছা কথা কৈ আছিল, আৰু ৰাধিকা তুমি সঁচা কথাবোৰ দেউতাৰ পৰাহে গম পালাহেঁতেন। কিয় তুমি এবাৰ দেউতাক মনৰ কথাবোৰ নোকোৱা? কেতিয়াবা এটা ভুল বুজাবুজি এটা সমস্যাক অধিক গুৰুত্বপূৰ্ণ কৰি দিয়ে। আমি সদায় কথাবোৰ খুলি ক'ব লাগে ৰাধিকা, কাৰণ আমি ভবা কথাবোৰ কেতিয়াবা শুদ্ধ নহ'বও পাৰে। আনে কি ভাবিছে সেয়া জনাটো অতি দৰকাৰ। তোমাৰ মাৰ বিষয়ে তুমি? নাই, মই মাক অকল ফটোতে দেখা, বাকী আৰু মই কেতিয়াও লগ পোৱা নাই, আৰু মোৰ জানিবলৈ ইচ্ছাও নাই। নিজৰ ভাগ্যখনকে লৈ বিৰক্তি লাগিছে। ৰাধিকা, বিৰক্তি লাগিলে নহ'ব নহয়, সঁচা কথাবোৰ তুমি জানিবলৈ চেষ্টা কৰা। প্ৰয়োজন হ'লে তুমি দেউতাৰ লগত কথা পাতা, মুঠতে তোমাৰ জন্ম দিয়া পৰিচয় কি তুমি সেইটো জানিবলৈ চেষ্টা কৰা। বহুত চিন্তা দূৰ হ'ব তোমাৰ, তোমাৰ মনৰ পৰা বহুত খেলি মেলি নাইকিয়া হৈ যাব চাবা। ছাৰ, মোক এনেকৈ থানালৈ মতাৰ কাৰণটো? একেটা কথাকে বাৰে বাৰে ক'ব লাগে নেকি? মই আপোনাক বাৰে বাৰে কৈ আছোঁ, আকাশৰ ঘটনাটোৰ এতিয়াও ৰহস্য উদঘাটন কৰিব পৰা নাই। ছাৰ, মই এটা কথা আপোনাক খোলাখুলিকৈ কওঁ, বেয়া চেয়া নাপাব আৰু, মানে এনেকৈহে সদায় থানালৈ আহি আহি ময়ো আমনি পাইছোঁ ছাৰ। তেনেহ'লে কৈ দিয়ক আকাশৰ মৃত্যুৰ ৰহস্যটো কি? ছাৰ, মই কেনেকৈ জানিম ছাৰ? ছাৰ, মই এটা কথা বুজি পোৱা নাই, কিয় বাৰে বাৰে মোৰ ভাইৰ মৃত্যুৰ কেছটোত মোক টানি থকা হৈছে? সি মোৰ শহুদৰ ভাই ছাৰ, তাক মই হত্যা কৰিব পাৰোঁ নেকি বাৰু? তেনেহ'লে অশান্তি কিয় পাইছে? মই কামটো কৰাত আপুনি ছাপোৰ্ট কিয় কৰিব খোজা নাই? সোধক, আপোনাৰ কি সুধিব লগা আছে সোধক। আৰু এটা কথা ছাৰ, আজিৰ পৰা কিন্তু মই থানালৈ আহিব নোৱাৰোঁ। আহিবলৈ আপুনি বাধ্য, মই প্ৰমাণ কৰি দিম যে আকাশৰ মৃত্যুত আপোনাৰো ক'ৰবাত হাত আছে। ছাৰ, এখন থানা, ইয়াত ডাঙৰকৈ শব্দ নক'ব, আৰু মই যেতিয়া ডিউটিত থাকোঁ তেতিয়া কাকো মই কেৰাপ নকৰোঁ। কওক, আপোনাৰ এনুৱেল ইনকাম কিমান? সেইটো আপোনাক কিয় প্ৰয়োজন ছাৰ? সেইটো জনাৰ প্ৰয়োজন আছে, সেইকাৰণে আপোনাক সুধিছোঁ। আজিলৈকে এইবিলাক বস্তু মই হিচাপততো কৰি পোৱা নাই, আমি হ'লোঁ গাঁৱলীয়া মানুহ ছাৰ, আমি মাথো খাই বহে চলি আছোঁ আৰু। তেনেহ'লে একেদিনাই 20,000 টকা মাটিৰ বন্ধকী খুলিবলৈ ক'ত পালে? আপোনাৰতো ব্লেক মানি নাই, তেনেহ'লে একেদিনাই ইমান টকা ক'ৰ পৰা পালে? কওক, ইমান টকা ক'ৰ পৰা পালে? ধান চান বেচা পইচা হ'ব আৰু চাগে। ইমানখিনি ধান বেচা পইচা হ'ব নোৱাৰে ছাৰ। এটা কথা কওঁ, আপুনি কি মোতকৈ মোৰ ঘৰখনৰ বিষয়ে বেছিকৈ জানে নেকি? আৰু এটা কথা নহয় ছাৰ, মাথো 20,000 টকাহে আহিব পাৰে, মই কি জীৱনত 20,000 টকাটো পাব নোৱাৰোঁ নেকি? আপোনাৰ অৱস্থাটো চাই ইমানখিনি টকা একেদিনাই পাব যেন নালাগে। কথাটো কি? সঁচাকৈ মোৰ জন্মৰ ৰহস্য কি? ক'ত বাৰু মোৰ মাৰ ঘৰ আছিল? কোন আছিল মোৰ মা? কেনেকুৱা আছিল? মোৰ কথা ভাবিছিল নে? সন্তান হৈ মই নিজৰ মাৰ মুখখন চাবলৈ কিয় আগ্ৰহ নকৰিলো? জন্ম দিয়া মাজনীৰ কাঠো চুই চাবলৈ তেখেতৰতো একো দোষ নাছিল, তেওঁৰ মৃত্যুৰ কাৰণ কি আছিল? মোৰ মাৰ মৃত্যু হৈছিল কেনেকৈ? মোক মোৰ মাহিমাই মিছা কথা কৈছিল নেকি? নাই নাই, মই সকলো কথা জানিবই লাগিব।
কিন্তু কেনেকৈ কেনেকৈ মই মোৰ মাৰ জন্মৰ পৰিচয় পাম? মোৰ মাক চাবলৈ মোৰ বৰ মন গৈছে। চাওক, মই আপোনাক বাৰে বাৰে অশান্তি দিবলৈ থানালৈ মাতিবলৈ ভাল পোৱা নাই, মোৰ চিধা কথা। আপুনি গোটেই কথাটো ভাঙি পাতি কওক, আকাশৰ লগত কি হৈছিল? ছাৰ, মই আপোনাক এষাৰ কথা চিধাকৈ কওঁ, যদি আপুনি মোৰ নামত কিবা প্ৰমাণ পাইছে নহয় তেতিয়াহ'লে এৰেষ্ট কৰক ছাৰ। প্ৰমাণৰ কথা কৈছেতো? হয়, মই প্ৰমাণেইটো যুগুতাই আছোঁ। আচ্ছা, আপোনাৰ বেংক একাউণ্ট আছে নহয়? আছে, গাঁৱলীয়া বেংকত আছে। হ'ব, তেনেহ'লে আপুনি কালিলৈ মোক বেংকৰ এটা ষ্টেটমেণ্ট আনি দিব। বেংক ষ্টেটমেণ্টটোত ওলাব আপোনাৰ ইয়েৰলি ইনকম চ'ৰ্চবিলাক, ক'ত কিমান টকাৰ ট্ৰেঞ্জেকশ্যন হয় আপোনাৰ ইয়েৰলি। মাটি বন্ধকৰ 20,000 টকাটো আপোনাৰ পাছবুকে ক'ব। বেয়া কামৰ ফল বেয়া। এই খাকী পোচাকযোৰ এনেই পিন্ধি মই চৰকাৰৰ দৰমহা খাই থকা নাই। যাওক, মই যি কৈছোঁ সেইটো কৰক, আকৌ আহিব খবৰ দিলে। রাধিকা, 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 ও রাধিকা, রাধিকা, হেৰি, এই দরজাখন খুলি থৈছা যে তুমি, শুই আছিলা দেখোন। সাগরদা, কি ভাবি আছা? নাই, একো নাই। লোৱাচোন এই বজাৰকেইটা ভিতৰলৈ লৈ যা, লোৱা। তুমি এনেকে সদায় সদায়? এইটো মোৰ দায়িত্ব ৰাধিকা, মোৰ বন্ধুৱে মোক এইখিনি দায়িত্ব দি থৈ গৈছে। জীৱনত দেখোন মা দেউতাতকৈ তোমালোকে বেছি আপোন হৈ গলা। তেনেকে যে ভাবিছা তাৰ বাবে ধন্যবাদ। বাকী তুমি এনেকৈ ইমান উদাস হৈ কি ভাবি আছিলা ৰাধিকা? একেবোৰ কথাকে আৰু কিমান ভাবি নাথাকা কোৱাচোন, তোমাৰ এই চিন্তাবিলাকৰ পৰা ওলোৱা আৰু। সাগৰদা, আয়ুষ আহিছিল, তেওঁ মোক মোৰ মাৰ কথা কেইটামান ক'লে, তাকেই মই ভাবি আছিলোঁ। তোমাৰ মাৰ কথা? ময়ো তাক সুধিছিলোঁ, কিবা সি জানে নেকি বুলি। মোৰ মাৰ জন্মৰ পৰিচয় জানিবলৈ বিৰাট মন গৈছে সাগৰদা, ক'ত কেনেকৈ সেয়া মই একো নাজানো। কেনেকৈ যে মাৰ পৰিচয়টো বিচাৰি উলিয়াম সেয়া মই একেবাৰে ভাবি পোৱা নাই। মা জীয়াই থকা নাই, কিন্তু মাৰ কোনোবা সম্বন্ধীয় মানুহটো আছে যোনে মোক মাৰ বিষয়ে ক'ব পাৰে। কেনেবাকৈ মাৰ কথাবোৰ উলিয়াব পৰা হ'লে